দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দীৰ আহাৰ মাহৰ 22 তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ জুলাই মাহৰ 7 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ ত্ৰয়োদশী তিথি আৰু আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 4:46:16 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:08:41। ভিডিওটো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰিব আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহৰ নটিফিকেশ্যন পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকল আজি কোনো কোনো ক্ষেত্ৰত খুব সুখী থাকিব, অন্যৰ তুলনাত আজি এই ৰাশি ব্যক্তিসকলক আজি কিছু সুখী দেখা যাব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰভাৱে অতিবাহিত কৰিব। প্ৰিয়জনৰ পৰা প্ৰয়োজনীয় সময়ত আপুনি সহায় সহযোগিতা লাভ কৰিব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো অকণমান একাগ্ৰ হ'ব নোৱাৰিবও পাৰে, কোনো কোনো ক্ষেত্ৰত একাগ্ৰতা ভংগ পাব হ'ব পাৰে। গতিকে যিমান পাৰে একাগ্ৰ হৈ চলাৰ চেষ্টা কৰিব। আজি পাৰিলে আনক ধন ধাৰে নিদিব, আনক ধন ধাৰে দিলে আপোনাৰ আৰ্থিক ক্ষেত্ৰ আজি কিছু দুৰ্বল হৈ পৰিব পাৰে, গতিকে সেই ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে এই ৰাশিৰ যিসকল ব্যক্তি সংগীত নৃত্য গীত এনেধৰণৰ ক্ষেত্ৰসমূহৰ লগত জড়িত হৈ থাকে, তেওঁলোকে নিজৰ কাৰ্যক্ষেত্ৰত আজি কিছু কাম কৰি দেখুৱাব পাৰিব, গতিকে তেওঁলোকেও আজি কিছু কৰ্মক্ষেত্ৰত উন্নতি কৰিব পাৰিব। আজি সকলো কাম শেষ কৰি এই ৰাশিৰ ব্যক্তিসকলে কিছু মনৰ পচন্দৰ কামসমূহ কৰিব বিচাৰিব পাৰে, নতুবা ঘৰত সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি হয়তো এই ৰাশি ব্যক্তিসকলক কোনো অন্য ব্যক্তিয়ে অপেক্ষা কৰি থাকিব পাৰে, কোনো ক্ষেত্ৰত হয়তো অপেক্ষা কৰি থাকিব পাৰে। আজি স্থানৰ পৰিৱৰ্তন হ'ব পাৰে, এঠাইৰ পৰা আন ঠাইলৈ হয়তো যাবলগীয়া হ'ব পাৰে। এই মেষ ৰাশিৰ ব্যক্তিসকল বিদ্যাৰ্থীসকলৰ বাবে দিনটো শুভ হয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব মতিয়া। বিশেষকৈ এই ৰাশিৰ ব্যক্তিসকলৰ আজি সম্পত্তি কিছু বৃদ্ধি পাব, অৱশ্যে খেলা ধূলাৰ প্ৰতিও আগ্ৰহ বৃদ্ধি পাব পাৰে। এই ৰাশি ব্যক্তিসকলে আজি প্ৰয়োজনকৈ অধিক সময় হয়তো খেলা ধূলাৰ ক্ষেত্ৰতে অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু সুস্থ সবল হৈ থাকিব, আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি এই ৰাশিৰ ব্যক্তিসকলে যদি আনক কিছু প্ৰভাৱিত কৰিব বিচাৰে, তেতিয়াহ'লে হয়তো সেই ক্ষেত্ৰত আপুনি আজি কিছু প্ৰশংসা লাভ কৰিব, গতিকে আনক প্ৰভাৱিত কৰা কামসমূহত আগবঢ়াৰ চেষ্টা কৰিব। আজি ইয়াৰ বাহিৰেও প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ অবিহনেও আজি কাৰ্যক্ষেত্ৰত কামসমূহ খুব সুন্দৰভাৱে অতিবাহিত হ'ব। আজি যদি আপুনি নিজৰ কৰ্মক্ষেত্ৰত কামসমূহ এৰি থৈ আপুনি ক'ৰবালৈ যায়, তেতিয়াহ'লে অন্য ব্যক্তি হয়তো আপোনাৰ সেই কাম সুন্দৰভাৱে সমাপন কৰিব পাৰে। আজি ৰাশি ব্যক্তিসকলে অৱশ্যে অকণমান এলেহুৱা ভাৱ অনুভৱ কৰিব পাৰে, দিনটোত হয়তো অকণমান এলেহুৱা ভাৱ অনুভৱ হ'ব পাৰে, গতিকে যিমান পাৰে কিছু অকণমান সকলো ক্ষেত্ৰতে সক্ৰিয় হৈ থকাৰ চেষ্টা কৰিব। আজি অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে, আজৰি সময়ত হয়তো ঘৰৰ চাফ চিকুণ কৰাৰ প্ৰতি অধিক গুৰুত্ব দিব পাৰে এই বিশেষী ব্যক্তিসকলে, ঘৰৰ কোনো চাফ চিকুণ কৰিবলগীয়া হ'ব পাৰে। বিবাহিতসকলৰ বাবেও দিনটো শুভ দেখা পোৱা গৈছে, আজি বিদ্যাৰ্থীসকলৰ বাবেও কিন্তু দিনটো যথেষ্ট শুভ, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই বিশেষী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব হালধীয়া। মিথুন ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি উত্তৰদায়িত্ব কিছু বৃদ্ধি পাব পাৰে, কৰ্মক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে আপোনাৰ উত্তৰদায়িত্ব আজি কিছু বৃদ্ধি পাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি সামাজিক ক্ষেত্ৰত কিছু অংশগ্ৰহণ কৰিব পাৰে, কোনো সমাজৰ কাম কাজৰ প্ৰতি হয়তো কিছু সময় অতিবাহিত কৰিবলগীয়া হ'ব পাৰে। অৱশ্যে এই ক্ষেত্ৰত আপোনাৰ আজি ধন অকণমান খৰচ হ'ব, গতিকে আৰ্থিক ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। আজি ঘৰৰ কোনো চাফ চিকুণ কৰাৰ ক্ষেত্ৰতে হওক নতুবা
কোনো ঘৰ পৰিপাটি কৰাৰ ক্ষেত্ৰত হয়তো সময় দিবলগীয়া হ'ব পাৰে, তেনে কাম কৰে। যদিহে তেনে কাম কৰে তেতিয়াহ'লে ঘৰৰ সদস্যসকলৰ পৰাও কিছু প্ৰশংসা লাভ কৰিব। অৱশ্যে এইখিনিৰ ব্যক্তিসকলৰ দিনটো আজি কিছু ৰোমান্টিক ভাৱত পাৰ হ'ব, প্ৰিয়জনৰ সৈতে সম্পৰ্ক কিছু সুন্দৰ হৈ উঠা দেখা যাব। কিন্তু এইখিনি ব্যক্তিসকলে যদিহে কাৰ্যক্ষেত্ৰত কঠোৰ পৰিশ্ৰম কৰে, সেই পৰিশ্ৰমৰ ফল এওঁলোকে আজি লাভ কৰিব। গতিকে পাৰিলে কিছু কঠোৰ পৰিশ্ৰম কৰাৰ চেষ্টা কৰিব, নিশ্চয় সেই পৰিশ্ৰমৰ আপুনি ফল লাভ কৰিব। আজি সকলোৰে পৰা অকণমান দূৰত্ব বজাই অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে, ঘৰৰ সদস্যসকলৰ পৰাও অকণমান দূৰত থাকিব বিচাৰিব পাৰে এই মিথুন ৰাশিৰ ব্যক্তিসকলে। আজি পিতৃ মাতৃৰ পৰা কোনো ক্ষেত্ৰত আশীৰ্বাদ লাভ কৰিব পাৰে, অকণমান ঘৰুৱা ক্ষেত্ৰত পাৰিলে কিছু আজি গুৰুত্ব ৰাখিব। বিদ্যাৰ্থীসকলৰ বাবে দিনটো আজি শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব কমলা। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি কৰ্মক্ষেত্ৰত হয়তো কিছু পৰিৱৰ্তন হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত কিছু সফলতা অৰ্জন কৰিব পাৰিব। আজি যদিহে সামাজিক ক্ষেত্ৰত কোনো ক্ষেত্ৰত অংশগ্ৰহণ কৰে তেতিয়াহ'লে হয়তো দিনটো আপোনাৰ বাবে আজি আৰু অধিক সুন্দৰ হৈ পৰিব। গতিকে পাৰিলে সামাজিক ক্ষেত্ৰত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব। আজি কোনো বিশেষ ব্যক্তিৰ হয়তো লগত চিনাকি হ'ব পাৰে, গতিকে অকণমান পাৰিলে ঘৰতে নাথাকি অকণমান ঘৰৰ পৰা বাহিৰলৈ ফুৰা চকা কৰাৰ চেষ্টা কৰিব, তেতিয়াহে আপুনি হয়তো কোনো বিশেষ ব্যক্তিৰ সৈতে যোগাযোগলৈ আহিব পাৰে। ইয়াৰ বাহিৰে ঋষিৰ ব্যক্তিসকলৰ আজি কাৰ্যক্ষেত্ৰতো কিছু উন্নতি লাভ কৰিব, বিগত দিনৰ তুলনাত আজি অকণমান কাৰ্যক্ষেত্ৰত উন্নতি লাভ কৰা দেখা যাব। আজি হয়তো ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভ কৰিব পাৰে, কোনো বিশেষ স্থানৰ পৰা হয়তো আপোনাৰ ওচৰলৈ নিমন্ত্ৰণ আহিব পাৰে, গতিকে সেই নিমন্ত্ৰণ আহিলে তেনেধৰণৰ যদি কোনো নিমন্ত্ৰণ আহে তেতিয়াহ'লে নিমন্ত্ৰণ ৰক্ষা কৰাৰ চেষ্টা কৰিব। বিবাহিতসকলৰ বাবেও দিনটো আজি যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু সুন্দৰ, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সেউজীয়া। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি যিকোনো পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিব, গতিকে বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি যদিহে ঋষি ব্যক্তিসকলে যাত্ৰা কৰে তেতিয়াহ'লে দিনটো আৰু অধিক কিছু লাভদায়ক হৈ পৰিব, গতিকে পাৰিলে সৰু সুৰা যাত্ৰা কৰাৰ চেষ্টা কৰিব। আজি দিনটো অৱশ্যে কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, যাৰ বাবে অকণমান হয়তো ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। আজি ইয়াৰ বাহিৰে ঋষিৰ ব্যক্তিসকলে যদি ক'ৰবাত ধন ইনভেষ্ট কৰে তেতিয়াহ'লে অকণমান ভালদৰে চাই চিতি ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। সন্ধিয়াৰ সময়লৈ হয়তো হঠাৎ ক'ৰবাৰ পৰা শুভ সংবাদ লাভ কৰিব পাৰে, যাৰ ফলত সন্ধিয়াৰ সময়তো খুব সুন্দৰ যেন অনুভৱ হ'ব। আজি ইয়াৰ বাহিৰে ঋষিৰ ব্যক্তিসকলে কোনো নতুন বন্ধু বনোৱাব পাৰিব, ভাল বন্ধু হয়তো বনোৱাৰ সুবিধা লাভ কৰিব পাৰে। আজি হঠাৎ ঋষি ব্যক্তিসকলৰ কাৰ্যক্ষেত্ৰত কিছু উন্নতি হ'ব পাৰে, কোনো ক্ষেত্ৰত কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা কিছু উন্নতি হোৱা দেখা যাব। আজি অৱশ্যে ঋষিৰ ব্যক্তিসকলে কিছু দিনটো লাভদায়ক হৈ পৰিব, কিছু হয়তো লোকচানৰ সন্মুখীন হ'ব লগা হ'ব পাৰে, গতিকে বিশেষ কোনো কোনো ক্ষেত্ৰত সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব গেৰুৱা। কন্যা ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ ওচৰলৈ আজি হয়তো হঠাৎ ক'ৰবাৰ পৰা কিছু ধন আহিব পাৰে, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু শুভ দেখা পোৱা গৈছে। আজি কোনো কোনো ক্ষেত্ৰত যথেষ্ট সুখী থকাও দেখা যাব, বিশেষকৈ প্ৰিয়জনৰ পৰা আজি যথেষ্ট ছাপোৰ্ট লাভ কৰিব, যাৰ বাবে কিছু সুখী যেন অনুভৱ কৰিব। আজি সঁচা প্ৰেমৰো কিছু অনুভৱ কৰা দেখা যাব, আজি সঁচা প্ৰেম লাভ কৰিব। আজি এই ব্যক্তিসকলে কিছু একাগ্ৰ হৈ কাম কৰা দেখা যাব, যি ক্ষেত্ৰতে আগবাঢ়ে সকলো ক্ষেত্ৰত কিছু একাগ্ৰ হৈ কাম কৰা
দেখা যাব। কিন্তু ঘৰুৱা ক্ষেত্ৰত অকণমান দিনটো সৰু সুৰা সমস্যাই দেখা দিব পাৰে, গতিকে পাৰিলে অকণমান ঘৰুৱা ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি স্বাস্থ্যৰো কিছু যত্ন ৰখাৰ অকণমান আৱশ্যকতা আছে, পাৰিলে স্বাস্থ্যৰো যত্ন ৰাখিব। ইয়াৰ বাহিৰে ৰেখীৰ ব্যক্তিসকলে আজি মানসিকভাৱেও কিছু সুখী যেন অনুভৱ কৰিব, কিয়নো আজি প্ৰিয়জনৰ সৈতে হয়তো ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰিব পাৰে। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি কিছু শুভ, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব বগা। তুলাৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা আৰ্থিকভাৱে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে সাহায্য লাভ কৰিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ ব্যক্তিগত কাম কৰিবলৈ যাতে সম্পৰ্কৰ সহায় নলয় তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। নিজৰ ভালদৰে ভাবি চিন্তি সিদ্ধান্তসমূহ লোৱাৰ চেষ্টা কৰিব। আজি এই ব্যক্তিসকলে ক'ৰবাৰ পৰা কিছু ধন লাভ কৰিব পাৰে, যাৰ বাবে হয়তো অকণমান আৰ্থিক সমস্যা দূৰ হোৱাও দেখা যাব। আজি ঘৰুৱা ক্ষেত্ৰত সৰু সুৰা মতভেদৰ সৃষ্টি হ'ব পাৰে, গতিকে যিমান পাৰে ঘৰুৱা ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব। কিন্তু এই ব্যক্তিসকলে আজি কোনো কোনো কাম কৰি দেখুৱাব পাৰিব, সকলো ক্ষেত্ৰতে নিজৰ কোনো কাম কৰি হ'লেও নতুবা অন্য কোনো ব্যক্তিৰ হয়তো কাম কৰি দেখুৱাব পাৰিব, কিছু সহায় হোৱা দেখা যাব। কাম কৰাৰ ক্ষেত্ৰত অন্যৰ পৰাও কিছু সহায় লাভ কৰিব। প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আজি খুব ৰোমান্টিক থকা দেখা যাব। আজি কাৰোবাৰ হয়তো অপেক্ষা কৰি থাকিব পাৰে এই তুলাৰাশি ব্যক্তিসকলে, পাৰিলে ঘৰৰ পৰা বাহিৰত ক'ৰবাত ফুৰিব যোৱাৰ চেষ্টা কৰিব। নিশ্চয় তেনে কৰিলে দিনটো আৰু অধিক কিছু ৰোমান্টিক যেন অনুভৱ হ'ব। আজি এই ব্যক্তিসকলে প্ৰিয়জনৰ পৰাও কিছু সুখী যেন অনুভৱ কৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি শুভই দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ধোৱাবৰণীয়া। বৃশ্চিক ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি কোনো শুভ সংবাদ লাভ কৰিব পাৰে। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি বন্ধুৰ সৈতে নতুবা পৰিয়ালৰ সদস্যসকলৰ সৈতে কিছু সময় অতিবাহিত কৰা দেখা যাব। প্ৰয়োজনকৈ অধিক সময় হয়তো এওঁলোকে আজি তেওঁলোকৰ সৈতে সময় অতিবাহিত কৰিব পাৰে। আজি সিমান চিন্তা নকৰিব, অধিক চিন্তা কৰিলে আপোনাৰ স্বাস্থ্যৰ কিছু অৱনতি হ'ব পাৰে, গতিকে যিমান পাৰে চিন্তা নকৰাই আপোনাৰ বাবে আজি ভাল হ'ব। আজি পিতৃ মাতৃয়ে হয়তো অবাবত ধন খৰচ কৰাক লৈ আপোনাক কিছু উপদেশ দিব পাৰে, গতিকে যিমান পাৰে পিতৃ মাতৃৰ সেই উপদেশ পালন কৰাৰ চেষ্টা কৰিব। আজি দিনটো কিছু ৰোমান্টিকভাৱেও পাৰ হোৱা দেখা যাব, প্ৰিয়জনৰ পৰা হয়তো কোনো উপহাৰ লাভ কৰিব পাৰে। আজি কাৰ্যক্ষেত্ৰত হয়তো কোনো বিশেষ ব্যক্তিক লগ পাব পাৰে, সেই ব্যক্তিয়ে আপোনাক আজি আপোনাৰ কৰ্মক্ষেত্ৰত পৰিৱৰ্তন কৰোৱাত কিছু সহায় কৰিব, গতিকে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ দেখা পোৱা গৈছে। অৱশ্যে ঋষি ব্যক্তিসকলে আজি ব্যক্তিগত ক্ষেত্ৰত কিছু পৰিৱৰ্তন অনাৰ চেষ্টা কৰিব, বিশেষকৈ ব্যক্তিগত ক্ষেত্ৰত প্ৰয়োজনতকৈ যাতে অধিক গুৰুত্ব দিয়ে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। সামাজিক ক্ষেত্ৰতো আপুনি কিছু অংশগ্ৰহণ কৰিব, কিন্তু আজি ব্যক্তিগত ক্ষেত্ৰত প্ৰয়োজনতকৈ অধিক গুৰুত্ব দিয়া দেখা যাব। আজি বিবাহিতসকলৰ বাবেও দিনটো কিছু শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলেও পঢ়া শুনাত আজি কিছু মন বহুৱাব পাৰিব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব গোলপীয়া। ধনুৰাশি, এই ৰাশি ব্যক্তিসকলে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত কিছু সুখ অনুভৱ কৰিব, গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো কিছু শুভই দেখা পোৱা গৈছে। আজি অকণমান দিনটো লৰা ধপৰাৰ মাজত পাৰ হ'ব পাৰে, কিন্তু স্বাস্থ্য আজি ঋষি ব্যক্তিসকলৰ যথেষ্ট সুস্থ সবল হৈ থাকিব। আজি হয়তো জ্যেষ্ঠ ব্যক্তিয়ে আপোনাক ধন সঞ্চিত কৰাক লৈ কিছু উপদেশ দিব পাৰে। আজি সম্পৰ্কীয় ব্যক্তিৰ সৈতে হয়তো সৰু সুৰা যাত্ৰা কৰিবলগীয়া হ'ব পাৰে, সম্পৰ্কীয় কোনো ব্যক্তিৰ সৈতে হয়তো ক'ৰবালৈ যাবলগীয়া হ'ব পাৰে। আজি প্ৰিয়জনৰ সৈতেও ঋষি ব্যক্তিসকলৰ সম্পৰ্ক খুব সুন্দৰ হৈ পৰিব। আজি প্ৰিয়জনক কথাসমূহ খুলি কোৱাৰ চেষ্টা কৰিব। আজি দিনটো আপোনাৰ বাবে কিছু কোনো কোনো ক্ষেত্ৰত লাভদায়ক হৈ পৰিব, ক'ৰবাৰ পৰা হয়তো কিছু লাভ উপাৰ্জন
কৰিব পাৰিব। আজি এই ৰাশি ব্যক্তিসকলক কিছু উৎসাহিত হৈ থকা দেখা যাব, কাৰ্যক্ষেত্ৰতো কিছু উৎসাহিত হৈ থাকিব। আজি অৱশ্যে এই ৰাশি ব্যক্তিসকলে হয়তো খৰচ কিছু বেছি কৰিবলগীয়া হ'ব পাৰে, গতিকে খৰচৰ মাত্ৰা অকণমান হ্ৰাস কৰাৰ চেষ্টা কৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভ দেখা পোৱা গৈছে। বিবাহিতসকলে আজি অকণমান পাৰিলে পাৰিবাৰিক ক্ষেত্ৰত গুৰুত্ব ৰাখিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনেই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব হালধীয়া। মকৰ ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি ৰাতিৰ ভাগলৈ ক'ৰবাৰ পৰা ধন লাভ কৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। ক'ৰবাৰ পৰা হয়তো পাবলগীয়া ধনো লাভ কৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলক খুব সক্ৰিয় থকা দেখা যাব, কাৰ্যক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে খুব সক্ৰিয় হৈ থাকিব। ঘৰুৱা সমস্যাসমূহ দূৰ কৰাৰ বাবেও যথেষ্ট চেষ্টা কৰিব লাগে। আজি কোনো কোনো ক্ষেত্ৰত ঘৰুৱা সমস্যা দূৰ কৰাৰ বাবে কিছু চেষ্টা কৰা দেখা যাব। অৱশ্যে সৰু সুৰা মতভেদৰ সৃষ্টি হ'ব পাৰে, কোনো ব্যক্তিৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে যিমান পাৰে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি ইয়াৰ বাবে এই ৰাশিৰ ব্যক্তিসকলে কোনো প্ৰয়োজনতকৈ অধিক কাম কৰিব হয়তো বিচাৰিব পাৰে, অতিৰিক্ত কোনো কাম কৰিব বিচাৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, কিন্তু আধ্যাত্মিকতাৰ প্ৰতি অধিক গুৰুত্ব দিয়া দেখা যাব। কোনো হয়তো মন্দিৰ নতুবা তেনেধৰণৰ কোনো স্থানলৈ যোৱাৰ পৰিকল্পনা কৰিব পাৰে। আজি বিবাহিতসকলেও সন্তানৰ পৰা কিছু সুখ লাভ কৰিব, কিন্তু বিবাহিতসকলে প্ৰিয়জনক নুসোধাই যাতে কোনো কাম নকৰে। কোনো কাম কৰিলে হয়তো প্ৰিয়জন অকণমান নিৰাশ হৈ পৰিব পাৰে, যাৰ ফলত দুয়োৰে মাজত সৰু সুৰা মতভেদৰ সৃষ্টি হ'ব পাৰে। গতিকে যিমান পাৰে প্ৰিয়জনক যি কাম কৰে প্ৰিয়জনক সুধি কৰাৰ চেষ্টা কৰিব। বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব গেৰুৱা। কুম্ভ ৰাশি, এই ৰাশি ব্যক্তিসকলৰ ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আজি কিছু শুভয় বুলি ক'ব পাৰি। অৱশ্যে আজি এই ৰাশি ব্যক্তিসকলে কাৰ্যক্ষেত্ৰত কিছু সফলতা অৰ্জন কৰিব পাৰিব, অন্যৰ তুলনাত কিছু অধিক সফলতা অৰ্জন কৰিব পাৰিব, আৰু কাৰ্যক্ষেত্ৰত নিজৰ প্ৰতিচ্ছবি আজি গঢ়ি তুলিব পাৰিব। গতিকে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি খুব শুভ। এই ৰাশিৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে সময়ৰ অসদ উপয়োগ কৰিব পাৰে, মোবাইল নতুবা টিভিত অধিক ব্যস্ত থকা দেখা যাব। অৱশ্যে প্ৰিয়জনৰ পৰাও কিছু আজি হয়তো বিশেষ উপহাৰ লাভ কৰিব পাৰে, বিবাহিতসকলে প্ৰিয়জনৰ পৰা আজি কোনো বিশেষ উপহাৰ লাভ কৰিব পাৰে, যাৰ ফলত বৈবাহিক সম্পৰ্ক আজি খুব সুন্দৰ হৈ পৰা দেখা যাব। আজি অৱশ্যে এই ৰাশি ব্যক্তিসকলৰ হয়তো ডিঙিত নতুবা কোনো দেহৰ কোনো অংশৰ হয়তো অকণমান বিষ যেন অনুভৱ হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি অৱশ্যে বন্ধুৱে হয়তো কোনো কোনো ক্ষেত্ৰত বিৰোধ কৰিব পাৰে আপোনাক, গতিকে বন্ধুৰ পৰা অকণমান সতৰ্ক থাকিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনেই কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব তেজ ৰঙা। শেষত মীন ৰাশি লৈছোঁ, মীন ৰাশি ব্যক্তিসকলক আজি খেলা ধূলাত অংশগ্ৰহণ কৰা দেখা যাব। আজি অৱশ্যে খৰচ অকণমান বৃদ্ধি পাব পাৰে, গতিকে খৰচৰ ওপৰত অকণমান নিয়ন্ত্ৰণ ৰখাৰ চেষ্টা কৰিব। আজি আপোনাৰ যদি কোনো বেয়া অভ্যাস আছে সেই অভ্যাস ত্যাগ কৰাৰ বাবে দিনটো যথেষ্ট শুভ, পাৰিলে বেয়া অভ্যাসসমূহ ত্যাগ কৰাৰ আজি চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব সুখী যেন অনুভৱ কৰিব, প্ৰিয়জনৰ পৰা কোনো কোনো ক্ষেত্ৰত যথেষ্ট ছাপোৰ্ট লাভ কৰিব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত পৰিকল্পিতভাৱে কামসমূহ কৰাৰ চেষ্টা কৰিব, নহ'লে হয়তো সৰু সুৰা সমস্যা দেখা দিব পাৰে, গতিকে যিমান পাৰে পৰিকল্পিতভাৱে কামসমূহ কৰাৰ চেষ্টা কৰিব, কিছু হ'লেও উন্নতি কৰিব পাৰিব। আজি সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই ৰাশিৰ ব্যক্তিসকলে কিছু হয়তো প্ৰয়োজনকৈ অধিক কাম কৰিব বিচাৰিব পাৰে, কোনো কৰিব নলগীয়া কামো হয়তো কৰিব বিচাৰিব পাৰে। আজি ইয়াৰ বাহিৰে এই ৰাশিৰ
ব্যক্তিসকলৰ বিবাহিতসকলৰ বাবেও দিনটো শুভ দেখা পোৱা গৈছে। প্ৰিয়জনৰ পৰা কিছু সহায় লাভ কৰিব বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু শুভ বুলিয়ে ক'ব পাৰি, কিয়নো বিদ্যাৰ্থীসকলে অইন দিনৰ তুলনাত আজি অকণমান পঢ়া শুনাত মন বহুৱাব পাৰিব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই মীনৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰ ভিডিঅ'টো আজিৰ বাবে মেনাতে সামৰণি মাৰিছোঁ। ধন্যবাদ।